নমস্কাৰ আপোনাক স্বাগতম আপুনি চাই আছে মিডডে 18 মই জয়ন্ত মাধৱ গোস্বামী অভাৱত স্বভাৱ নষ্ট অভাৱৰ বাবে চুৰি কাৰ্যত লিপ্ত হৈ ৰাইজৰ উত্তম মধ্যম খালে দীপক শৰ্মা নামৰ এটা চোৰে নগাঁও চহৰৰ মাজমজিয়াৰ মাজৰাতিত পৰিলক্ষিত হল চৰম অমানৱীয় কাৰ্য চাইকেল চুৰি কৰিবলৈ আহি হাতে লোটে ধৰা পৰিছিল এটা চোৰ পিছত একাংশ লোকে বিদ্যুতৰ খুঁটাত বান্ধি উত্তম মধ্যম সোধাই চোৰটোক উল্লেখযোগ্য যে অভাৱত ভুগি এবছৰ পূৰ্বে কলকাতাত কিডনিও বিক্ৰী কৰিছিল দীপক শৰ্মা নামৰ এইজন যুৱকে অভাৱৰ বাবেই চৰ্য বৃত্তিত লিপ্ত হোৱাৰ কথা স্বীকাৰ কৰিলে দীপক শৰ্মাই পিছত হয়বৰগাঁও আৰক্ষীক গতাই দিয়ে এই চোৰটোক আমি দৃশ্য কিছু এই মুহূৰ্তত দেখুৱাইছোঁ আপোনাক বিদ্যুতৰ খুঁটাত বান্ধি প্ৰথমে উত্তম মধ্যম সোধোৱা হ'ল চাইকেল চুৰি কৰি আহিছিল এইজন যুৱকে কাৰণ অভাৱ পেটৰ ভাত প্ৰৱৰ্তোৱাৰ বাবে চৰ্য বৃত্তিত লিপ্ত হোৱাৰ কথা আৰক্ষীৰ আগত স্বীকাৰ কৰিছে দীপক শৰ্মা নামৰ যুৱকজনে অধিক খবৰ আমি লাভ কৰিবলৈ এই মুহূৰ্তত যোগাযোগ স্থাপন কৰিছোঁ আমাৰ নগাঁৱৰ সাংবাদিক নীলোৎপল বৰাৰ সৈতে নীলোৎপল চৰ্য বৃত্তিত লিপ্ত এজন যুৱক উত্তম মধ্যম ৰাইজে সোধাইছে আৰু তাৰ পিছত গতাই দিয়া হৈছে আৰক্ষীক এক কৰুণ কাহিনীও ইয়াৰ লগত কিন্তু জড়িত হৈ আছে নিশ্চয় জয়ন্ত যিগৰাকী যুৱক দীপক শৰ্মা নামৰ এই যুৱকগৰাকীয়ে এবছৰ পূৰ্বে কলকাতাত কিডনী বিক্ৰী কৰাৰ কথা স্বীকাৰ কৰিছে আমাৰ সন্মুখত আৰু আজি মাজৰাতিৰ এগৰাকী এঘৰ মানুহক তেওঁ চাইকেল চুৰি কৰিবলৈ হাতেলতে ধৰা পৰিছিলে একাংশ লোকে তেওঁক বিদ্যুতৰ খুঁটাত বান্ধি পেলাই প্ৰহাৰো কৰিছিলে উত্তম মধ্যম সোধাইছিলে কিন্তু এটা ক'ব লাগিব যে যিগৰাকী যুৱকক ইতিমধ্যে আৰক্ষীয়ে আটক কৰি লৈ গৈছে সেই যুৱকগৰাকী আজিৰ পৰা এবছৰ পূৰ্বে অংগ সৰবৰাহকাৰী কবলত পৰিছিলে আৰু নগাঁৱত আমি ইতিমধ্যে ইয়াৰ পূৰ্বে আমি আজিৰ পৰা এবছৰ পূৰ্বে আমি প্ৰতিবেদন আকাৰত প্ৰকাশ কৰিছিলোঁ যে নগাঁৱত কি হাৰত বৰ্তমান কিডনী বিক্ৰী কৰি থকা হৈছে কলকাতালৈ যি একাংশ দালালে লৈ যায় মানৱ অংগ সৰবৰাহকাৰীয়ে বহু লোকক যি সৰ্বচন্ত কৰিছে আৰু এইগৰাকী যিগৰাকী যুৱকক আমি দেখুৱাইছো যে আমি দীপক শৰ্মা নামৰ এই যুৱকগৰাকী এই যুৱকগৰাকীয়ে আজি পুৱাই চুৰি কৰিবলৈ আছিলে এখন চাইকেল চুৰি কৰিবলৈ আছিলে চাইকেল চুৰি কৰিবলৈ অহা বহু সামগ্ৰীও উদ্ধাৰ হৈছে আৰু জয়ন্তৰ কথা ক'ব লাগিব যে অভাৱে মানুহৰ স্বভাৱ নষ্ট কৰে সেই কথা নিজ মুখেৰে স্বীকাৰ কৰিছে এগৰাকী যুৱকে আমি দেখুৱাইছো আৰক্ষীয়ে কিদৰে তেওঁক ধৰি লৈ গৈছে আৰক্ষীয়ে ৰছী খুলি পেলাই ইতিমধ্যে আটক কৰি লৈ গৈছে কিন্তু নগাঁও চহৰৰ বিভিন্ন মাজৰাতিয়ে হওক বা বিভিন্ন অঞ্চলত শেহতীয়াভাৱে যি চুৰি ডকাইতিৰ ঘটনা বৃদ্ধি পাইছে তাৰ ফলত কিন্তু ৰাইজো কিছু ক্ষোভিত হৈ আছে সেয়ে হয়তো ৰাইজে আইন হাতত তুলিবলৈ বাধ্য হৈছে কাৰণ দিন দুপৰীয়া চাইকেল চোৰে সন্ত্ৰাস চলাইছে বিভিন্ন গৃহস্থ নথকা মানুহৰ ঘৰত চোৰে লুটপাট চলায় কিন্তু এই যিগৰাকী যুৱকক আমি দেখুৱাইছো তেওঁৰ আমি তেওঁ নিজ মুখে স্বীকাৰ কৰিছে এটা কিডনী বিক্ৰী কৰিছে কিডনী বিক্ৰী কৰি হয়তো 3-4 লাখ টকা যি পাইছে তাৰে যিহেতু কিডনী বিক্ৰী কৰাৰ পিছত বহু লোকে কঠোৰ পৰিশ্ৰম কৰিব নোৱাৰে গতিকে তেওঁলোকে সেই কিডনী বিক্ৰী কৰা টকাৰে এবছৰ চলে আৰু বিভিন্ন ধৰণৰ দৰৱ পাতি খাওঁতে সেই টকা খৰচ হৈ যায় তাৰপিছত এনেদৰে যি কিডনী বিক্ৰী কৰাৰ পিছত চৰ্যবৃত্তি লিপ্ত ল'ব হ'ব লগা হৈছে কোনো লোকে আত্মহত্যা কৰিছে কোনো লোকে অন্য হয়তো অপকৰ্মত লিপ্ত হৈছে গতিকে এনেধৰণৰ ঘটনাসমূহ সমাজত বৃদ্ধি হ'বলৈ লৈছে আৰু মানৱ অংগ সৰবৰাহকাৰীৰ বাবে যে দেখিবলৈ পোৱা গৈছে শেহতীয়াভাৱে নগাঁৱতো বিভিন্ন ধৰণৰ চুৰি ডকাইতিৰ ঘটনা বৃদ্ধি পাইছে অপৰাধজনিত ঘটনা বৃদ্ধি পাইছে লগতে ড্ৰাগছ তথা বিভিন্ন ধৰণৰ সামগ্ৰীৰ বাবেও নগাঁৱত দেখিবলৈ পোৱা গৈছে যে ব্যাপক হাৰত অপৰাধজনিত ঘটনা বৃদ্ধি পাইছে জয়ন্ত নিশ্চয় আন এটা দিশ উন্মোচিত হৈছে আপুনি সেই কথা উল্লেখ কৰিলে যে মানৱ অংগ সৰবৰাহৰ এখন বৃহৎ বজাৰ গঢ় লৈ উঠিছে ইয়াৰ পূৰ্বে এনে বাতৰি আমি বহু সম্প্ৰচাৰ কৰিছোঁ বিশেষকৈ কলকাতাত কেনেদৰে এই বৃহৎ বজাৰখন অসমৰ পৰাও নিয়ন্ত্ৰণ হৈ আছে গতিকে এই ক্ষেত্ৰত প্ৰশাসনৰ তৰফৰ পৰা এই দিশটো উদঘাটন কৰাৰ ক্ষেত্ৰত কিবা পদক্ষেপ গ্ৰহণ কৰা হৈছে নাই এই মুহূৰ্তত জানিব বিচাৰিম নীলোৎপল নিশ্চয় জয়ন্তৰ কথা ক'ব লাগিব যে প্ৰশাসনৰ ক্ষেত্ৰত ফালৰ পৰা প্ৰথম অৱস্থাত দেখিবলৈ পোৱা গৈছে যে ধৰমটোল আৰু নগাঁৱৰ জাজৰীৰ ফালৰ এগৰাকী ব্যক্তিয়ে যি ধৰণে ইয়াত মানৱ সৰবৰাহৰ যি বজাৰ চলাইছিলে বা জাল পেলাইছিলে তাৰপিছতে যেতিয়া আৰক্ষী ব্যৱস্থা লৈছিলে বা আৰক্ষীয়ে বিভিন্ন ধৰণৰ গোচৰ ৰুজু কৰিছিলে কিন্তু শেহতীয়াভাৱে আৰক্ষীয়েও কিন্তু মানৱ অংগ সৰবৰাহকাৰীৰ বিৰুদ্ধে যি ধৰণৰ পদক্ষেপ ল'ব লাগিব ল'ব লাগে তেনেধৰণে লোৱা পৰিলক্ষিত হোৱা নাই এতিয়াও কিন্তু নগাঁও চহৰৰ বিভিন্ন প্ৰান্তৰ পৰা বহু লোকৰ কিডনী বিক্ৰী কৰি থকা হৈছে আমি আমাৰ যি খবৰ আছে খুটিকটীয়া এগৰাকী যুৱকে শেহতীয়াভাৱে কলকাতালৈ ইয়াৰ পৰা বিভিন্ন ধৰণৰ লোকক লৈ যায় আৰু স্বাস্থ্য বিভাগৰ কিন্তু একাংশ লোক ইয়াৰ এই চিণ্ডিকেটৰ লগত জড়িত হৈ আছে এই ধৰণৰ অপকৰ্মৰ লগত জড়িত হৈ আছে গুৱাহাটীৰ পৰা তেওঁলোকে যেতিয়া কিডনী দান কৰাটো সহজ কথা নাই বৃক্ষ দান কৰাৰ বাবে বহু পদ্ধতি থাকে সেই পদ্ধতিসমূহ ইমান সহজে কিন্তু সম্পাদন কৰিব নোৱাৰি ইয়াত স্বাস্থ্য বিভাগৰ কিন্তু একাংশ দুৰ্নীতিগ্ৰস্ত বিষয়ত জড়িত হৈ আছে এই সকলোৱে মিলি এনেধৰণৰ যি মানৱ অংগ সৰবৰাহৰ যি কাৰবাৰ চলাই আছে আমি যে আমি উদাহৰণস্বৰূপে দেখোঁ যে দীপক শৰ্মা নামৰ এগৰাকী যুৱক যিগৰাকী যুৱকে
এবছৰ বাবে কিডনি বিক্ৰী কৰিছিল আৰু আজি চাইকেল চুৰ কৰি ৰাইজত ধৰা পৰিছে। গতিকে এনে বহু দুখীয়া লোক আছে যিসকলে ধনৰ অভাৱত অৰ্থৰ অভাৱত ভুগিছে আৰু তেওঁলোকক সহজে আকৰ্ষিত কৰি তেওঁলোকৰ পৰা কিডনি এটা বিক্ৰী বিক্ৰী কৰাৰ বাবদ 10 লাখ টকা লৈ যদি তেনেহ'লে তেওঁলোকক 3 লাখ টকা 4 লাখ টকা দিয়ে তেওঁলোকক পঠাই দিয়ে আৰু সেই টকাই তেওঁলোক খুব বেছি এবছৰ চলিব পাৰে, তাৰপিছত তেওঁলোকৰ অপকৰ্মত লিপ্ত হয়। গতিকে এই বিষয়বোৰত কিন্তু চৰকাৰে যদি গুৰুত্ব নিদিয়ে তেনে অনাগত সময়ত কিন্তু আৰু বহু লোক যে কৰ্মচন্ত হ'ব তেওঁক নিশ্চিত জয়ন্ত। নিশ্চয় বিদায় জনাম নিৰুৎপল আপোনাক, আৰু এয়া এটা পৃথক বিষয় মানৱ অংগৰ সৰবৰাহ, কিন্তু এই ক্ষেত্ৰত যথেষ্ট প্ৰাসংগিক হোৱা পৰিলক্ষিত হৈছে এই বিষয়টো, কাৰণ আৰ্থিক দীনতাত ভুগি নিজৰ বৃক্ষ আনকি বিক্ৰী কৰিবলৈ বাধ্য হৈছিল এজন যুৱকে, আৰু তাৰ পিছত উপাৰ্জনৰ কোনো বাট নাপায় চৰ্যবৃত্তিত লিপ্ত হৈ চাইকেল চুৰিৰে এক প্ৰকাৰৰ ত্ৰাসৰ সৃষ্টি কৰি আহিছিল দীপক শৰ্মা নামৰ এইজন যুৱকে, আৰু হাতেলোতে ধৰা পৰাৰ অন্তত এনেদৰে উকিল খালে ৰাইজৰ। ৰাইজে ধৰি উত্তম মধ্যম সোধাই বিদ্যুতৰ খুঁটাত বান্ধি থৈ আৰক্ষীক খবৰ দিয়ে। অৱশ্যে আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ যুৱকজনক বৰ্তমান উদ্ধাৰ কৰিছে। অজয় শর্মা, দীপক শর্মা।